তো হেল্ল' গাইজ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ মই ফৰিদ আৰু আপোনালোকে চাই আছে ফৰিদ ব্লগ। তো গাইজ বহুত দিন পিছত ভিডিঅ' এটা পুনৰ লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। মই আছোঁ ইয়াত, যোৱাই আছে। তো গাইজ আজি যিহেতু এটা ফোন লোৱা হৈছে, ভিডিঅ'ৰ নামতে লোৱা হৈছে নে কি? ভিডিঅ'ৰ নামত লোৱা হৈছে, তাৰমানে জোৱাইৰ চইচত লোৱা হৈছে। তো ফোনটো হৈছে এইটো। এতিয়া ফুল আনবক্সিং কৰিম, মই হাফ পেণ্ট চাফ পেণ্ট পিন্ধি আছোঁ। তো সেইবিলাক ইগন'ৰ কৰি এতিয়া ফোনটো আমি চাম, ইয়াৰ ভিতৰত কি কি আছে আৰু কি কি টেকন'লজিত এই ফোনটো তাৰমানে বনাইছে, এইবিলাক সকলোবোৰ আপোনালোকক ক'বলৈ যিহেতু এইটো হৈ গ'ল ফোনটো AR মোবাইল ষ্ট'ৰৰ পৰা প্ৰচেছ কৰা হৈছে। আমাৰ নৰ্থ লখিমপুৰত আছে। ইয়াত সকলো ধৰণৰ ফোন পোৱা যায়। আপোনালোকে চাব পাৰিছে, এক্সট্ৰাকৈ নকওঁ। এতিয়া বৰ্তমান ফোনটো ওলাবলৈ লৈছোঁ। কভাৰটো দেখিয়ে ভাল লাগি গৈছে, পূৰা জিলিকনি বহুত আছে। ফোনটো হৈ গ'ল Vivo V23e, ঠিক আছে, 5G ফোন হয়। এনেই বেছিকলি মানে আপোনাৰ 6টা বেণ্ড তাৰমানে ছাপোৰ্ট কৰে, কিন্তু ইয়াত 12টা বেণ্ড ছাপোৰ্ট কৰা তাৰমানে কেপাচিটি আছে। এতিয়া আমি খুলিম ফোনটো। এয়া হৈ গ'ল ফোনটো। মই প্ৰথমতে দোকানৰ পৰা কিনোতে এবাৰ খুলি চাই আহিছিলোঁ, তাৰপিছতো আপোনালোকক আকৌ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইটো হৈ গ'ল ফোনটো। এইটো হৈ গ'ল ফোনটো অকণমান ছাইডত কৰি পিনি এতিয়া চাম আমি। ইয়াত আছে আপোনাৰ কেছ মেমো আছে, এইটো আছে ডকুমেণ্ট চাৰ্ভিচিং, ইয়াত ৱাৰেণ্টি কাৰ্ড চাৰ্জ সকলোবোৰ আছে। ট্ৰাইপড C আছে, USB কেবল আছে, লগত চাৰ্জাৰটো আছে আপোনাৰ। মই যদি আপোনালোকক দেখুৱাই দিওঁ, 44 ৱাৰ্ডৰ ফাষ্ট চাৰ্জাৰ হয়, ভিভ'য়ে প্ৰচেছ কৰিছে। আৰু এইটো হৈ গ'ল আপোনালোকৰ ইয়াৰফোন, ভিভ'ৰ ইয়াৰফোনৰ ক্লিপ, আৰু এইটো হৈ গ'ল চিম ট্ৰেটো ভাল লাগিছে, লভ ষ্টাইলৰ আছে। তো এইবোৰ সকলো আঁতৰাই ফোনটোলৈ চাম এতিয়া। গাইছ, ফোনটো অন কৰিলোঁ। অন কৰাৰ পিছত দেখিব পাইছে ধুনীয়া এটা কভাৰ লগত দিছে, আৰু ফুল গ্লাছ হয় বেক চাইডটো। ট্ৰিপল কেমেৰা আছে, লগত ফ্লেছ লাইট আছে। এইটো হৈ গ'ল ফ্ৰণ্ট চাইডটো। সন্মুখতে চেলফি কেমেৰা আছে মাজত। কিছুমানৰ এইটো চাইডত থাকে, কিন্তু এইটো ফোনত মাজত দিয়া হৈছে। লগত ফিংগাৰপ্ৰিণ্ট আছে, অতি সহজতে ফিংগাৰপ্ৰিণ্ট খুলি যায়। তো সিমানে। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে ভিডিঅ'টো চাই লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ এই ফোন দি আগন্তুক ভিডিঅ'সমূহ আহিব। আপোনালোকে অকণমান তাৰমানে ভিডিঅ'বোৰ চাব। তো সিমানখিনিয়ে ক'লোঁ আৰু। তো যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ইমানকৈ কৈ ভিডিঅ' সামৰণি মাৰিছোঁ। বাই।